আমাৰ গৃহমন্ত্ৰী ডাঙৰীয়া খন্তেক সময়ৰ পিছতে আহিব চাৰিওফালে উদলি মুদলি পৰিৱেশ গোটেই অঞ্চলৰ পৰা লোক আহিছে বিশেষকৈ যিসকল কামাণ্ড বেটেলিয়ন তেওঁলোকৰ অভিভাৱকসকল আহিছে তাৰ লগে লগে শুভাকাংক্ষী আহিছে আমাৰ দলৰ সতীৰ্থসমূহ আহিছে গতিকে এটা অত্যন্ত গুৰুত্বপূৰ্ণ পৰিৱেশ আৰু এই ধৰণে হাজাৰ হাজাৰ লোক আজি আধা লাখতকৈ বেছি মানুহ ইয়াতে থিয় হৈ আছে আৰু ভিতৰত অজস্ৰ মানুহ আছে গতিকে চাৰিওফালৰ পৰা এটা উদলি মুদলি পৰিৱেশ আৰু ইয়ে অসমৰ উন্নয়নৰ বাৰ্তা আনিছে আৰু গৃহমন্ত্ৰী ডাঙৰীয়াৰ অসমৰ প্ৰতি মৰম দেখুৱাইছে ৰাহুল গান্ধী এই যে যাত্ৰা ন্যায় অন্যায় এইবিলাক আপোনালোকেহে চাই আছে এইটো হ'ল ৰাহুল গান্ধী গান্ধী নেহেৰু পৰিয়ালৰ নিজৰ পৰিয়ালতন্ত্ৰ বচাবৰ কাৰণে চলা এটা যাত্ৰা এই যাত্ৰাটো তেওঁলোকৰ বিৰুদ্ধে তেওঁলোকে ভাবে যে তেওঁলোকক প্ৰধানমন্ত্ৰী বা তেওঁলোকৰ অনুগতক প্ৰধানমন্ত্ৰী নবনোৱাটো তেওঁলোকৰ প্ৰতি অন্যায় সেই অন্যায়ৰ বিৰুদ্ধে তেওঁলোকে ন্যায় যাত্ৰা কৰিছে এইটোতো কোনো ভাৰতবৰ্ষৰ ভাৰতীয় মানুহৰ যাত্ৰা নহয় ন সেইকাৰণে কোনো ভাৰতীয় মানুহ তাত নাই অনুপ্ৰৱেশকাৰী যিবিলাক মানে মানুহ সন্দেহযুক্ত ভাৰতীয় মানুহ তেওঁলোকৰ লগত আছে আৰু তেওঁলোকৰ মাজে মাজে ঘূৰি আছে তেওঁলোক আমাৰ গৃহমন্ত্ৰী ডাঙৰীয়া খন্তেক সময়ৰ পিছতে আহিব চাৰিওফালে উদলি মুদলি পৰিৱেশ গোটেই অঞ্চলৰ পৰা লোক আহিছে বিশেষকৈ যিসকল কামাণ্ড বেটেলিয়ন তেওঁলোকৰ অভিভাৱকসকল আহিছে তাৰ লগে লগে শুভাকাংক্ষী আহিছে আমাৰ দলৰ সতীৰ্থসমূহ আহিছে গতিকে এটা অত্যন্ত গুৰুত্বপূৰ্ণ পৰিৱেশ আৰু এই ধৰণে হাজাৰ হাজাৰ লোক আজি আধা লাখতকৈ বেছি মানুহ ইয়াতে থিয় হৈ আছে আৰু ভিতৰত অজস্ৰ মানুহ আছে গতিকে চাৰিওফালৰ পৰা এটা উদলি মুদলি পৰিৱেশ আৰু ইয়ে অসমৰ উন্নয়নৰ বাৰ্তা আনিছে আৰু গৃহমন্ত্ৰী ডাঙৰীয়াৰ অসমৰ প্ৰতি মৰম দেখুৱাইছে ৰাহুল গান্ধী এই যে যাত্ৰা ন্যায় অন্যায় এইবিলাক আপোনালোকেহে চাই আছে এইটো হ'ল ৰাহুল গান্ধী গান্ধী নেহেৰু পৰিয়ালৰ নিজৰ পৰিয়ালতন্ত্ৰ বচাবৰ কাৰণে চলা এটা যাত্ৰা এই যাত্ৰাটো তেওঁলোকৰ বিৰুদ্ধে তেওঁলোকে ভাবে যে তেওঁলোকক প্ৰধানমন্ত্ৰী বা তেওঁলোকৰ অনুগতক প্ৰধানমন্ত্ৰী নবনোৱাটো তেওঁলোকৰ প্ৰতি অন্যায় সেই অন্যায়ৰ বিৰুদ্ধে তেওঁলোকে ন্যায় যাত্ৰা কৰিছে এইটোতো কোনো ভাৰতবৰ্ষৰ ভাৰতীয় মানুহৰ যাত্ৰা নহয় ন সেইকাৰণে কোনো ভাৰতীয় মানুহ তাত নাই অনুপ্ৰৱেশকাৰী যিবিলাক মানে মানুহ সন্দেহযুক্ত ভাৰতীয় মানুহ তেওঁলোকৰ লগত আছে আৰু তেওঁলোকৰ মাজে মাজে ঘূৰি আছে তেওঁলোক আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।